আসসালামু আলাইকুম ফ্রেন্ডস, কি খবর আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালে। মোৰো ভাল। মই আৰমিনা, মোৰ চেনেল বাপুগণালী ফেমিলি টুৰিষ্ট ব্লগত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এইজন বাপুগণ, আমি ফেমিলি আৰু এইটো তৰি। তুমি তৰি নহয়, তুমি ফেমিলি আব্বা বাপুগণ আৰু মই তৰি। এতিয়া ৰাতি কেইটা বাজিছে? 9টা বাজিছে। জামা এইখন ভৰিখন গুচাই দিয়া, তাতে লাগি যাব নহয় গিয়াৰত। ভৰি তুমি হাত ভৰি য'তে ত'তে দি থাকা, ভালকে বাহা। 9টা বজাত হুমাইৰাই খাব যায় আছে কি? ভালকে কোৱা কোৱা, যা আৰু ঘৰত বলা, নালাগে। ফুচকা খাব। আৰু ভাবিলো চাঞ্চতে ময়ো অলপ ফুৰি আহোঁ না, গৈছোঁ। হুমাইৰা এটা অসমীয়া কবিতা দিনে ৰাতিয়ে কৈ থাকে, এতিয়া ভিডিঅ'ত ক'ব, কেমেৰা সন্মুখত ক'ব, দিয়া কোৱা। ফুল ফুল নুফুলে কিয়, গৰু যে ঘাঁহ খাই মই ফুলিম কিয়, গৰু গৰু ঘাঁহ খোৱা কিয়, গৰু যে ঘাঁহ খাই, গৰু যে ঘাঁহ খাই মই ফুলিম কিয়, গৰু গৰু ঘাঁহ খোৱা কিয়, গৰু খিয়া যে গৰু নাৰাখে মই নাহাম কিয়, গৰু খিয়া গৰু খিয়া গৰু নাৰাখ কিয়, লঙালী যে ভাত নেদে মই ফুল ফুল নুফুলে কিয়, গৰু যে ঘাঁহ খাই মই ফুলিম কিয়, ফুল ফুল নুফুলে কিয়, গৰু যে ঘাঁহ খাই মই ফুলিম কিয়, গৰু গৰু ঘাঁহ খোৱা কিয়, গৰু খিয়া যে গৰু নাৰাখে মই খাম নাখাম কিয়, গৰু খিয়া গৰু খিয়া গৰু নাৰাখে কিয়, লঙালী যে ভাত নেদে মই লাখিম কিয়, অৰঙালী অৰঙালী ভাত নেদে কিয়, খৰি নাকাটে মই দিম কিয়, অহৰি খৰি নাকাটে অহৰি নাকাটে খৰি নাকাটে কিয়, মেক্সে যে বৰষুণ দে মই কাটিম কিয়, অমেক্স অমেক্স বৰষুণ দিয় কিয়, ৰতে যে সদায় ৰাতি কৰবাত যাব জিদ কৰিলে ওলাই লৈ আহে, মানাই নকৰে। কালি স্কুল নাই আৰু বেছি চান্স পাইছে। Thank you.
তোমাক সদায় সদায় চিৰিত উঠাবা হানা কালি স্কুল নাই কেনে লৈছো স্কুল থাকিলে নকবা এয়া মিষ্টাৰ নামিছে কচৰি ল'ব মানে আমি গৈ আছো হুমাইৰা মানে সদায় সদায় চিৰিখনত লিপ চিৰিখনত উঠিব মানে তাই পাগল হৈ থাকে সেইকাৰণে ৰাতি চিট কৰে সদায় ফুচকা হ'ব না স্কুল বন্ধ থাকিলে স্কুল বন্ধ থাকিলেহে যাব লাগিব বুজি পাইছা স্কুল খোলা থাকিলে নহয় আজি বৰিং বৰিং ব্লগ দি আছো আপোনালোকক ঘৰত এজন আলহী মানে কি আৰু ঘৰত এজন মানুহ আহিব সেইটো কাৰণে কচৰি ল'ব গৈছে আমি যাই চাহ খাম চাহ খাই ভাত বনাই দিম আৰু বাহিৰত সেনেকুৱা ফাষ্টফুড বা কিবা বেলেগ বস্তু একো খোৱা নাই ফুচকাই খাইছো কাৰণ ঘৰুৱা বস্তুৱে ৰাতি ইমান হেৰি খাব নালাগে ভাজি চাজি যাই চাওঁ কি বনাওঁ ভাত বনাব লাগিব সোমাইক আজি পঢ়োৱাই নাই কিন্তু আজি তাই নপঢ়ে আজি শুই যাব কাৰণ কালি স্কুল নাই আৰু এতিয়া তাই টোপনি পৰা আহিছে ঘৰত মেগী খাইছিলে ইয়াতে ফুচকা খালে ফুচকা মমো খাব দিছিলোঁ নাখায় নাতারে মাতা বসতে রা ঘৰত অহাৰ কমচে কম দুঘণ্টা ডেৰ ঘণ্টামান হৈ গ'ল এতিয়া হুমাইৰা মানে খুৱাই দিলো হুমাইৰা শুই আছে দেখাই দিওঁ আপোনালোকক অলপ হুমাইৰা পূৰা টোপনি শুই গ'ল একো খোৱা নাই তাতে ফুচকা খাইছিলে গধূলি মেগী খাইছিলে এনেকৈ শুই গ'ল আৰু মিষ্টাৰে বনাইছে আজি আজি দিনটো মই বহুত কাম কৰিছোঁ বহুত আজি ৰাতি ৰেষ্ট নহ'ল না পূৰা পাকঘৰ চিকচিকীয়া কৰিছোঁ আজি গোটেইবিলাক আৰু কিবাকিবি সৰু সুৰা কাম আছিলে সদায় কৰিম কৰিম ভাবোঁ কিন্তু আজি কৰি পেলাইছোঁ দিনটো ভাবিছিলোঁ ৰাতিৰ আজি ৰেষ্ট ল'ম কিন্তু নহ'ল ফুৰিব গ'লোঁ আহি চাহ তাহ বনালোঁ কচৰি আনিছিলে কচৰিৰে চাহো খালোঁ আৰু মিষ্টাৰে খালী গাঁও আছে এইটো আৰু আপোনালোকে কমন বুলি ভাবি দিয়ক কমন গৰমৰ দিনত খালী গাঁৱে থাকিব আৰু সেইফালে বনাই আছে কি মই দেখাইছোঁ হা ৰাতিখন এইয়া কি হয় ধৰিব পাৰিছেনে ঢেকীয়া শাক কি দিবা কণী দিবা নেকি তাতে এনে ভাজিবা ৰাতি নাখায় নেকি এইটো শাক ৰাতি এনে নাখায় কিন্তু এইটো হেৰি হয় মই কৈ আছোঁ না আগৰ দিন নহয় নহয় আগৰ দিনৰ মানুহে কৈছিল ৰাতি শাক নাখায় হা এতিয়া ধৰা বহুত আগৰ দিনৰ মানুহে কি ঠিক কৈছিল আগত ধৰা লাইন চাইনৰ সুবিধা নাছিল বাচা দিগদাৰি চুলি তুলি থাকিব আকৌ ধোৱা দিগদাৰি সেইটো কাৰণে কি ঠিক কৈছিল মোৰ মতে আৰু বেলেগ কিবা কাৰণ আছে নেকি মই নাজানো কিন্তু খাব পাৰি একো নাই কি ভাতখিনি বনাই দিম নেকি ভাত বনাই দিব লাগিব কাৰণ পানীৰ জোখটো নাজানে
ভাত বনাই দিও আৰু আজি পুৰা ব্লগটো সিধা সাধা মানে কি কৰিলোঁ কি নকৰিলোঁ আপোনালোকক অলপ দেখা কি দিছা হালধি হালধি নিমখ দিয়া দিছোঁ কমকে দিছা মানে ওলাই যোৱা কাৰণে মানে মিষ্টাৰে জলদি আহিলে একো আনা নহ'ল এতিয়া কোমোৰা আছে খাব ইচ্ছা নাই সেইটো কাৰণে শাক নিজে ভাজি আছে আৰু ৰাতি প্ৰায় জলদি আহিলে নিজেই বনায় ৰাতি ৰাতি মোৰ ইমান ঝেমেলা নাই মাজে মাজে মানে এনেকুৱা লাগে মানে আৰু ভিডিঅ' চিডিঅ' নকৰোঁ ব্লগ নকৰোঁ আকৌ ভাবোঁ মানে কৰি থাকোঁ চাওঁ কি হয় আকৌ মিষ্টাৰে কয় বোলে কৰি থাকা মানুহৰ বহুত দিন লাগে তুমিতো বেছিদিন হোৱা নাই এনেকৈ কয় আৰু নকৰোঁ নকৰোঁ বুলি ভাবোঁ আকৌ মানে এনেকুৱা অভ্যাস হৈছে ক'ৰবাত গ'লে কেমেৰাটো ওলাই লোৱা যায় আৰু সেনেকৈ আৰু কৰি আছোঁ আৰু যি মানে ব্লগ মানে কি মই সেনেকুৱা প্ৰফেচনেলি ধৰক ব্লগ কৰিম বুলি ওলাই নাযাওঁ বা ক'ৰবাত গ'লেও ব্লগ কৰিম সেইটো কাৰণে ওলাই নাযাওঁ মানে মোৰ মানে লাইফটোৰ লগত যিখিনি ৰিয়েল হৈ আছে যিখিনি ৰিয়েল কাম মই কৰি আছোঁ ক'ৰবাত যাই আছোঁ সেইখিনিয়ে আপোনালোকক দেখাইছোঁ পাৰ্চনেলভাৱে মানে প্ৰফেচনেলি মানে ব্লগ কৰিম বুলি কওঁতো অমুক জেগাত যাওঁ ব্লগ এটা কৰিম সেনেকৈ যোৱাই হোৱা নাই কেতিয়া পিছলৈ যাম কি গতিকে আজি ৰাতি হৈ গ'ল কালি স্কুল নাই কালি ছেটাৰডে হয় ছেটাৰডে ছানডে সোমাইৰা স্কুল নাথাকে আৰু স্কুল নাথাকিলে ৰাতিপুৱা অলপ পেটলি নহয় হম কি যেতিয়া যি আগত আহে খাব মন যায় সেইকাৰণে শকত হৈ যায় আছো দিনে দিনে গতিকে মোৰ লাইফটো ক'ত কি যাই আছোঁ কি কৰি আছোঁ ভ্লগবোৰ যদি ভাল লাগে আপোনালোকে চাব আৰু চালে ছাবস্ক্ৰাইব কৰিব আল্লাহ হাফিজ আজিলৈ ৰাখিছোঁ